ৰেচন কাৰ্ড লৈ দিবলৈ লৈছো ডাঙৰ আপডেট। যি সকল মানুহৰ ৰেচন কাৰ্ড নাই সেই সকল মানুহে জানুৱাৰী মাহৰ 25 তাৰিখৰ পূৰ্বে ৰেচন কাৰ্ডৰ কাৰণে আবেদন কৰিব লাগিব। তো কোনবোৰ মানুহে আবেদন কৰিব পাৰিব আৰু আবেদন কৰাৰ সময়ত কি কি প্ৰমাণপত্ৰৰ প্ৰয়োজন হ'ব এই বিষয়ে যদি বিস্তাৰিত জানিব বিচাৰে তেন্তে ভিডিওটো প্ৰথমৰ পৰা হেকলৈ চাবলৈ অনুৰোধ জনালো। লগতে মোৰ চেনেলত নতুন হলে এনেকুৱা নতুন নতুন ভিডিও সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো সাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো ব্লগ ভিডিওটো আৰম্ভ কৰি এতিয়া আমি ষ্টেপ বাই ষ্টেপ চাইলো যে যি সকল মানুহৰ ৰেচন কাৰ্ড নাই সেই সকল মানুহে যদি জানুৱাৰী মাহৰ 25 তাৰিখৰ পূৰ্বে নতুন কৰে ৰেচন কাৰ্ডৰ কাৰণে আবেদন কৰে তেন্তে কি কি প্ৰমাণপত্ৰৰ প্ৰয়োজন হ'ব তো এই বিষয়ত এখন আপডেট আমাৰ হাতত আহি পৰিছে। আপডেটটোত কি লিখা আছে আপোনালোকক ষ্টেপ বাই ষ্টেপ পঢ়ি শুনাইছো। ইয়াতে লিখা আছে ৰেচন কাৰ্ড এপ্লাই 2023 আসাম অসম চৰকাৰৰ ডাঙৰ ঘোষণা। অসমত আৰম্ভ হ'ল নতুন ৰেচন কাৰ্ডৰ আবেদন। 25 জানুৱাৰীৰ পূৰ্বে কৰিব লাগিব নতুন ৰেচন কাৰ্ডৰ কাৰণে আবেদন। তো 2023 চনত নতুন ৰেচন কাৰ্ড পাবলৈ হ'লে প্ৰয়োজনীয় কেইখনমান নথি পত্ৰ আপোনালোকৰ দৰকাৰ হ'ব। তো নথি পত্ৰবোৰৰ কথা এতিয়া আপোনালোকক কৈ আছো। তো নথি পত্ৰৰ ভিতৰত প্ৰথমে কোৱা হৈছে কম্পালচৰি ডকুমেণ্টছ। কম্পালচৰি ডকুমেণ্ট যিবোৰ আছে এই গোটেইবোৰ ডকুমেণ্টছ কিন্তু আপোনালোকৰ থাকিব লাগিব, তেতিয়াহে আপোনালোকে নতুন ৰেচন কাৰ্ডৰ কাৰণে আবেদন কৰিব পাৰিব। তো কম্পালচৰি ডকুমেণ্টছৰ ভিতৰত কোৱা হৈছে আধাৰ কাৰ্ড। আধাৰ কাৰ্ড প্ৰথমে কোৱা হৈছে, তাৰপিছত কোৱা হৈছে বেংক একাউণ্ট বা বেংক পাছবুক, তাৰপিছত কোৱা হৈছে বাৰ্থ চাৰ্টিফিকেট অথবা ভোটাৰ আইডি অথবা পান কাৰ্ড অথবা হাইস্কুলৰ মাৰ্কশ্বীট কিন্তু আপোনালোকৰ থাকিব লাগিব। তাৰপিছত আপোনালোকৰ লাগিব আইডেণ্টিটি প্ৰুফ। আইডেণ্টিটি প্ৰুফ হিচাপে ইয়াতে কোৱা হৈছে পান কাৰ্ড, ভোটাৰ আইডি কাৰ্ড, পাছপোৰ্ট বা ড্ৰাইভিং লাইচেন্স। তো ইয়াৰ যিকোনো এটা প্ৰমাণপত্ৰ দিলেই কিন্তু আইডেণ্টিটি প্ৰুফটো হৈ যাব। তাৰপিছত আপোনালোকৰ আৰু দিব লাগিব এড্ৰেছ প্ৰুফ। তো এড্ৰেছ প্ৰুফৰ ভিতৰত কোৱা হৈছে ভোটাৰ আইডি, পাছপোৰ্ট, ড্ৰাইভিং লাইচেন্স, ৰিচেণ্ট মান্থ অফ ইলেক্ট্ৰিচিটি বিল, ইয়াৰ ভিতৰত যিকোনো এটা দিলেই কিন্তু এড্ৰেছ প্ৰুফৰ প্ৰমাণপত্ৰটো হৈ যাব। তো এইবোৰ প্ৰমাণপত্ৰ যদি আপোনালোকৰ ৰেডি আছে তেন্তে আপোনালোকে 25 জানুৱাৰীৰ পূৰ্বে নতুন ৰেচন কাৰ্ডৰ কাৰণে আবেদন কৰক। তো আবেদন কেনেকৈ কৰিব আৰু ক'ত কৰিব এই বিষয়ে যদি জানিব বিচাৰে তেন্তে মোৰ চেনেলত ভিজিট কৰিব। মোৰ চেনেলত অলৰেডি এখন ভিডিঅ' বনাই থৈছোঁ, সেই ভিডিঅ'ত কৈ দিছোঁ যে ক'ত কেনেকৈ আবেদন কৰিব লাগিব। তো আজি ইমানেই। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো ধন্যবাদ।